বাতৰি পৰৱৰ্তী অংশলৈ উভতি আহিছো ইউনাইটেড ইন্টাৰনেচনেল চেম্পিয়নশ্বিপত দুটাক সোণৰ পদক লাভ কৰে এথলিট কুঞ্জলতা বৰুৱে মহিলাৰ 100 আৰু 200 মিটাৰ দৌৰত দুটাকৈ সোণৰ পদক লাভ কৰি ৰাজ্যলৈ গৌৰৱ কঢ়িয়াই আনিলে কুঞ্জলতা বৰুৱে সংযুক্ত ভাৰতীয় খেল ফাউণ্ডেচনৰ উদ্যোগত নেপালত হোৱা ইউনাইটেড ইন্টাৰনেচনেল চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰি দুটা সোণৰ পদক লাভ কৰাত উৎফুল্লিত হৈ পৰিছে ভকতপাৰাবাসী দৰং ওদালগুৰি জিলাৰ সীমান্তৱৰ্তী ভকতপাৰা নিবাসী কুঞ্জলতা বৰুৰ ক্ৰীড়া ক্ষেত্ৰত ধাৰাবাহিকভাৱে আহ্বানজক প্ৰদৰ্শনত উৎফুল্লিত হৈ এপছুৰ ভকতপাৰা আঞ্চলিক কমিটিয়ে ভকতপাৰা চকত উষ্ম সম্বৰ্ধনা জ্ঞাপন কৰে বাগৰুম্বা নৃত্যৰ তালে তালে নৃত্য কৰি মুখৰিত কৰে সমগ্ৰ পৰিৱেশ আগবঢ়াইছো নৱজ্যোতি মহন্তৰ প্ৰতিবেদন নিশ্চয়কৈ নেপালত অনুষ্ঠিত হোৱা ইউনাইটেড ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰি দৰং জিলাৰ ওদালগুৰি জিলাৰ সীমান্তৱৰ্তী ভকতপাৰাৰ কুঞ্জলতা বৰুৱাই দুটাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে আৰু এইগৰাকী খেলুৱৈ ইতিমধ্যে যে ভকতপাৰা আপচুৰ ফালৰ পৰা এইধৰণে আদৰি অনা হৈছে ৰমেশে দেখুৱাইছে ভকতপাৰাৰ দৃশ্য আৰু ভকতপাৰা যি আপচুৰ ফালৰ পৰা এইধৰণে যি বড়ো নৃত্য পরিবেশন করে তেওঁলোকে এই খেলুৱৈগৰাকীক কেধরণে আদৰণ দেখিবলৈ পোৱা গৈছে দেশ তথা ৰাজ্যখনলৈকে সুনাম কৰিবলৈ সক্ষম হৈছে আসলে দুটাকৈ সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে আপুনি আজি কেনেকুৱা অনুভৱ আৰু সমগ্ৰ বিটিচি অঞ্চল সমগ্ৰ অসম তথা ভাৰতবৰ্ষৰ কাৰণে আপুনি সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে জয় জয়তে মই বিটিআৰবাসী ৰাইজলৈ মই আন্তৰিক শুভেচ্ছা অভিনন্দন জনাইছোঁ আজি মই দুটাকৈ মেডেল আনিব পাই বহুত নিজকে গৌৰৱ অনুভূত পাইছোঁ কাৰণ আজি মই যেনেকুৱা মোক সন্মান কৰিব ওলাইছে মোক বিটিআৰবাসী ৰাইজে লগতে ভকতপাৰা আঞ্চলিক আপচুৱে আৰু আমাৰ ভকতপাৰা প্ৰাইমাৰীৰ আৰু এই ভকতপাৰা ৰাইজে মোক যেনেকুৱা সন্মানেৰে আদৰি আনিছে মই নথৈ আনন্দিত পাইছোঁ লগতে মই বিটিআৰবাসী ৰাইজৰ কাৰণে মই যেনেকৈ কষ্ট কৰি আজি মেডেল আনিছোঁ সেইকাৰণে মই নিজকে মই বহুত সুখী হৈছোঁ যিটো খেলত আপুনি অংশগ্ৰহণ কৰিছিলে সবিশেষ আপোনাৰ জানিব বিচাৰিছোঁ কি খেল আছিলে ক'ত হৈছিলে আৰু কোন কোন দেশে অংশগ্ৰহণ কৰিছিলে একচুৱেলি এইটো ইণ্টাৰনেশ্যনেল আছিলে এথলেটিক্স মই 100-200 মিটাৰত মই পাৰ্টিচিপেট কৰিছিলোঁ আৰু তাত পাঁচখন দেশে পাৰ্টিচিপেট কৰিছিলে বাংলাদেশ আমাৰ ইণ্ডিয়া নেপাল আৰু ভূটান আৰু পাকিস্তান দুটাকৈ সোণৰ পদক হয় দুটাকৈ সোণৰ পদক পাইছোঁ 100 আৰু 200 মিটাৰত ইয়াৰ পূৰ্বে আপুনি কেইবাখনো ঠাইত বিভিন্ন দেশত খেলিব গৈ আপুনি সুনাম কৰি আনিবলৈ একচুৱেলি মই চাইনাত মই ব্ৰঞ্জ পাইছিলোঁ জাপানত মই 4 পাইছিলোঁ আৰু বাকী দুখন স্পেইন আৰু ইটালীত মই পাৰ্টিচিপেট কৰিছিলোঁ মেডেল পোৱা নাই আমি গম পাইছোঁ বিটিচি চৰকাৰৰ ফালৰ পৰা আপোনাক কিছু সাহাৰ্য প্ৰদান কৰিছে ঘোষণা কৰিছে হয় আমাৰ বিটিচিৰ স্পৰ্টছ ইএম ডাউবৈচা বড়ো ছাৰে আজি 2 লাখ মানে ঘোষণা কৰিছে তেখেতলৈ মই অশেষ ধন্যবাদ জনাইছোঁ।